Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিও সেশন। তো আমি ভিডিও আছে এইটো ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ বুজিবলৈ চেষ্টা কৰিম ভিডিওটোত কিনো শিকাইছে। টপিকটোৰ নাম হৈছে ইন্ট্ৰডাকচন টু ৰিফ্লেক্সিভ সিমেট্ৰি। ঠিক আছে, সিমেট্ৰি কথাটো আমি অলৰেডি পাতিয়ে থৈছো, লাইন অফ সিমেট্ৰি কি হয় তাৰ বিষয়ে আমি ভালদৰে বুজিলো। এতিয়া আজিৰ টপিকটোত আমি ৰিফ্লেক্সিভ সিমেট্ৰি কি নহয় সেইটো বিষয়ে আমি অলপ ভালদৰে বুজিবলৈ চেষ্টা কৰিম। তো তেনেহলে আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। For each of these diagrams, I want to think about whether this blue line represents an axis of symmetry. And the way we can tell is তো ইয়াতে আমাক দুটা শেপ দিছে, ঠিক আছে, 1 2 3 4 5 6 7, তাৰমানে এইটো এটা হৈছে হেপ্টাগন। ঠিক তেনেকুৱা এইটো 1 2 3 4 5 6 7 সাতটা সাইড আছে, তাৰমানে এইটো হেপ্টাগন। দুটা হেপ্টাগন দিছে আৰু দুটা লাইন দিছে ইয়াতে। ঠিক আছে, এতিয়া আমি ইয়াতে জানিব বিচাৰিছো এইটো লাইন অফ সিমেট্ৰি হয় নে নহয়। if on both sides of the blue line we essentially have mirror images. So let's take this top part of this polygon, the part that is above this blue line here, and let's reflect it across the blue line. You could almost imagine that it's a reflection over some type of a lake or something, and see if we get exactly what we have below. Then this would be an axis of symmetry. So this point right over আমি ইয়াতে কি কৰিম, এই যোনটো লাইনটো হৈছে এইটো ইমাজিন কৰা, এইটো হৈছে এটা আইনা। ঠিক আছে, এইটো যদি আইনা হয় তেনেহলে এই ওপৰৰ পাৰ্টটো যদি আমি ৰিফ্লেক্ট কৰি দিওঁ এই আইনাৰে, তে তলৰ পাৰ্টত কেনেকৈ দেখিব। ঠিক আছে, যদি তলৰ পাৰ্টত যেনেকৈ দেখক, যদি এই ওপৰৰ পাৰ্টটো তলৰ পাৰ্টৰ যোনটো এইটো আমাক আছে অৰিজিনেলি যোনটো আছে তাৰ ওপৰত যদি পুৰা খাপ খাই যায়, পুৰা মেটচ হৈ যায়, তেনেহলে আমাৰ এইটো লাইন অফ সিমেট্ৰি হ'বই হ'ব। Here, this distance to the blue line, let's go at the same amount on the other side would get you right there. And so you immediately see we start ending up with a point that is off what's actually here in black, the actual bottom part of the polygon. So this is a pretty good clue that this is not an axis of symmetry, but let's just continue it just to go through the exercise. So this point, if you reflected it across this blue line, would get you here. This point, we'll do it in a different color. This point, if you were to reflect it across this blue line, it would get you, let me make sure I can do that relatively straight. I can do a straighter job than that. So if you go about that distance about it, and I want to go straight down into the blue line, and say I'm going to go the same distance on the other side, it gets me to right around there. And then সো ইয়াতে আমি কি কৰিম, তো এইটো যেহেতু আমি ৰিফ্লেকশ্যনটো চাব বিচাৰিছোঁ আমাৰ আইনাৰ ৰিফ্লেকশ্যনটো, তো আমি কি কৰিম, এই পইণ্টটো লৈ ল'লোঁ যেনিবা। এই পইণ্টৰ পৰা আমি এই আইনালৈকে যিমান ডিষ্টেঞ্চ আছে সেইটো আমি মেজাৰ কৰি ল'ম। ঠিক সিমানটো ডিষ্টেঞ্চতে আমি তাৰ ৰিফ্লেকশ্যন পইণ্টটো আঁকি দিম। ঠিক আছে, ইয়াতে এটা ভাল ক্লু আহি গৈছে। এই ৰিফ্লেকশ্যন পইণ্টটো অবভিয়াছলি এই যোনটো আমাৰ তলত থকা ফিগাৰটো তাৰ বাহিৰত গুচি গ'ল, তো অবভিয়াছলি এইটো লাইন অফ সিমেট্ৰি হ'বই নোৱাৰে, বাট ষ্টিল আমি বস্তুটো আৰু ভালকৈ কৰি ল'ম। চ' আমি এইটো কমপ্লিট কৰি দিওঁ। ঠিক তেনেকৈ এতিয়া আমি এই ভাৰ্টেক্স পইণ্টটো যদি লওঁ, ইয়াৰ পৰা আমি কি কৰিম, এটা ষ্ট্ৰেইট লাইন ড্ৰ কৰিম আমাৰ এই মিৰৰৰ ওপৰত। যিমানটো ডিষ্টেঞ্চ হ'ব সেই ডিষ্টেঞ্চতে আৰু এটা লাইন ড্ৰ কৰিলে চাচ ডেট এইটো ইয়াৰ ৰিফ্লেকশ্যন পইণ্টটো হৈ যাব। ঠিক তেনেকৈ আমি ইয়াৰ ৰিফ্লেকশ্যন পইণ্টটো এইখিনিত পাই যাম, ইয়াৰ ৰিফ্লেকশ্যন পইণ্টটো এইখিনিত পাই যাম। এতিয়া যদি আমি জইন কৰি দিওঁ, তো জইন কৰিলে আমাৰ ফিগাৰটো কেনেকুৱা হ'ব, এনেকুৱা হ'ব। আমাৰ ফিগাৰটো ঠিক এনেকুৱা ধৰণৰ হ'ব। ঠিক আছে, এতিয়া দেখাতে গম পাইছে যে আমাৰ যোনটো অৰিজিনেলি কি হ'ব লাগিছিল, যোনটো এটা ব্লেক কালাৰৰ লাইন আছে তাৰ ওপৰত এইটো খাপ খাই যাব লাগিছিল, এক্সেক্টলি ইয়াৰ ওপৰত বহি যাব লাগিছিল, বাট বহা নাই। তো তাৰমানে কি হয়, এইটো নট এ লাইন অফ চিমেট্ৰি বুলি ক'ম, নট এ লাইন অফ চিমেট্ৰি, নট এ লাইন অফ চিমেট্ৰি। এতিয়া যিহেতু এইটো লাইন অফ চিমেট্ৰি নহয়, তো তাৰমানে ইয়াতে কি হৈছে, ৰিফ্লেকশ্যন হোৱা নাই, তো ইয়াতে ৰিফ্লেক্সিভ চিমেট্ৰিটো নহয়। and this point over here, if I were to drop it straight down, then if I were to go the same distance on the other side, it gets me right around there. And then finally this point gets me right around there. So its mirror image of this top part would look something like this. Would look something like this. My best attempt to draw it would look something like this, which is very different than the part of the polygon that's actually on the other side of this blue line. So in this case, the blue line is not an axis of symmetry. So this is this blue line is not an axis of symmetry. Now let's কেতিয়াবা লাইন অফ চিমেট্ৰি কয় বা কেতিয়াবা এইটো এক্সিছ অফ চিমেট্ৰি বুলি কোৱা হয়, একেই কথা হয়। ঠিক আছে, ফাইন। এতিয়া যদি আমি নেক্সট ফিগাৰটোত আহি যাওঁ, ছেইম প্ৰচেছটো আমি কৰিম। তো আমি এজিউম কৰিম এইটো হৈছে আমাৰ
মিৰৰ বা যোনটো হৈছে আমাৰ আইনা আমি কি কৰিম এই পইণ্টটো যদি চাওঁ এই পইণ্টটো মিৰৰৰ পৰা যিমান ডিষ্টেঞ্চ আছে সেই ডিষ্টেঞ্চতে আমি তাৰ ৰিফ্লেকশ্যন পইণ্টটো ড্ৰ কৰিম প্ৰব্লেম নাই ইয়াতে আহিব ইয়াৰ ৰিফ্লেকশ্যন পইণ্টটো চিমিলাৰলি এই ভাৰ্টেক্স পইণ্টটো যদি চাওঁ আমি চাম যে ইয়াৰ ডিষ্টেঞ্চ কিমান হয় মিৰৰৰ পৰা তো সেই ছেইম ডিষ্টেঞ্চতে যদি আমি আৰু এটা লাইন আঁকি দিওঁ তেনেহ'লে এইখিনিতে আমাৰ টাচ কৰিব ঠিক তেনেকৈ ইয়াৰ ৰিফ্লেকশ্যনটো ক'ত হ'ব এইখিনিত হ'ব আৰু ইয়াৰ ৰিফ্লেকশ্যন ইয়াত হ'ব তো এক্সেক্টলি কি হৈছে আমি যদি জইন কৰি দিওঁ পইণ্টটো তো আমি ইয়াৰ ওপৰতে পাইম তো তাৰমানে কি ধুনীয়াকৈ ফ'ল্ড হৈ গৈছে ওপৰৰ পাৰ্টটো তলৰ পাৰ্টটো তো তাৰমানে এইটো য়েছ ইয়াতে কমি য়েছ এইটো হৈছে আমাৰ লাইন অফ চিমেট্ৰি বা এক্সিছ অফ চিমেট্ৰি ইয়াতে এক্সিষ্ট কৰে লাইন অফ চিমেট্ৰি SY বুলি লিখিলোঁ শ্বৰ্টত লাইন অফ চিমেট্ৰি এক্সিষ্ট কৰে তো তাৰমানে কি হ'ব আমাৰ ইয়াতে আমাৰ যোনটো গিভেন শ্বেপ হয় সেইটো চিমেট্ৰিকেল হয় Let's look at it over here. And our eyes pick this out very naturally. Here you can see that it looks like this blue line really divides this polygon in half. It really does look like mirror images. It really does look like if you imagine that this is some type of a lake, a still lake, so I shouldn't actually draw waves, but this is some type of a lake, that this is the reflection. And we can even go point by point here. So this point right over here is the same distance from if we dropped a perpendicular to this point as this one right over here. This one over here, same distance as this point right over here. And we could do that for all of the points. So in this case, the blue line does represent an axis of symmetry. ঠিক আছে তো এইটোৱে আছিলে আমি এক্সিছ অফ চিমেট্ৰি কেনেকৈ উলিয়ালোঁ আমি যোনটো যদি দিয়া আছে তো আমি তাৰ ৰিফ্লেকশ্যন পইণ্টটো চাই ল'ম আৰু ৰিফ্লেকশ্যন পইণ্টটো কৰাৰ পিছত যিটো আমি ফ্লিপ কৰি দিলোঁ আমি নতুন ইমেজটো যদি আমি ড্ৰ কৰোঁ তেনেহ'লে যোনটো লাইনৰ তলত থকা ইমেজটোৰ লগত যদি মেটচ হৈ যায় তেনেহ'লে আমি ক'ম ইয়াতে চিমেট্ৰি আছে তো আৰু আমাৰ যোনটো লাইন আমি ড্ৰ কৰি থৈছোঁ বা যোনটো আমাক লাইন দিয়া গৈছে সেইটোৱে হৈ যাব আমাৰ লাইন অফ চিমেট্ৰি তো এইটোৱে আছিল আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ